স্বাগতম জানাইছো অন্য নতুন ভিডিওলে। আৰু আজি আহি আছো আমি সপৰিয়ালে, ৰাতিপুৱাই ওলাই আহিছো ফুৰিবলৈ বুলি। আৰু ক'ত যাম ফুৰিবলৈ আপোনালোকক সকলোখিনি দেখাই থাকিম, কৈ থাকিম। আৰু এয়া আমাৰ হাজৰিকা আহিছে, লগত আমাৰ ধুন, আমাৰ মুনু। আৰু এতিয়া আমি আহিছো কাকিলে, যিহেতু এওঁৰ মায়েকৰ ঘৰ কাকিত হয় আৰু বহুত বছৰ হ'ল অহা নাই। আৰু এওঁ যিহেতু ছুটীত আছে আৰু আজি জইন আছে, কিন্তু কালিলৈ জইন কৰিব। চ' সেই গতিকে এতিয়া আমি ওলাই আহিছোঁ ফুৰিবলৈ, আৰু যিহেতু সুবিধা পোৱা নাযায় সেইকাৰণে। আৰু আজি হৈছে শিশু দিৱস, সকলো শিশুলৈকে মোৰ ফালৰ পৰা শিশু দিৱসৰ বহুত বহুত শুভেচ্ছা জনাইছোঁ। লগতে তেওঁলোকৰ যাতে ভৱিষ্যতটো উজ্জ্বল হয় আৰু তেওঁলোকো যাতে দেশৰ এজন ভাল সুনাগৰিক হৈ গঢ়ি তোলে, তাকে কামনা কৰিছোঁ। আৰু এতিয়া গৈ আছোঁ আমি, এতিয়া আহি আহি আমি ডবকা পালোহি। বাকী কি কৰোঁ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক সকলোখিনি দেখাই থাকিম, ভিডিঅ'টো একেবাৰে শেষলৈকে চাই থাকিব। এতিয়া হোটেল এখনত সোমাইছোঁ, যিহেতু ভোক লাগিছে বৰ্ষা খাই দিছোঁ, লগতে এখানে চাহৰ অৰ্ডাৰ দিছোঁ, খাই লওঁ। আৰু ইয়াৰ পৰাই মিঠাই লৈ লওঁ, বাকীখিনি দেখাই থাকিম চাই লওঁ ভিডিঅ'টো সেইফালেকে। আৰু মোৰ বৰ্ষা দবাই আছে, চাহ চাহ খালোঁ, একদম মজাকৈ মিঠাই চিঠাই লৈ লৈছোঁ। আৰু এতিয়া আমি গৈ আছোঁ আৰু ন, এতিয়া আমি আহি আহি কাছৰ ধৰা ব্লক পাইছোঁহি। আৰু এইফালে একদম এটা ধুনীয়া পৰিৱেশ, এইফালে ধান পকি আছে, বহুত ধুনীয়া লাগিছে, খালিও আছে, বহুত ধুনীয়া হৈছে ধান খেতি। আৰু বেছি নাই আৰু, অলপমান গ'লে পামগৈ আৰু। পাই গ'লোঁ বাইদেউ ঘৰ, এফালে একদম ধুনীয়াকৈ সোণোৱালী পথাৰ, ধানেৰে একদম উপচি পৰি আছে, পকা পকা ধানেৰে। এফালে ধান কাটিয়ে আছে ৰাইজে ধান, আৰু আনফালে আমাৰ ধুনে আৰু হাজৰিকাই পূৰা ধান কটাত বিজি হৈছে। এইবাৰ ধান কাটিহে যাব ন, হা ধান কাটি আছে সজোৱা পকা। আৰু এয়া হৈছে বাইদেউ, বাইদেউ এইজনী বাইদেউ, বাইদেউ শিকাই আছে ধান কাটিবলৈ আমাৰ ধুনহঁতক। বাবা বাবা পাইছে পাইছে, ধান কাটিব পাৰিছে, সজোৱা পকা। ধান কাটি বোলে ধান কাটি মৰণা মাৰি ধান কটা নাই যে, পুৰা লাগি গৈছে, ধান দেখি ৰবই নোৱাৰা হৈ গ'ল। আৰে কেনা কিয়া চাহতে হ, ইমান ধুনীয়া ধান, আজি 16-17-20 বছৰ মানৰ মোৰ ধান কাটি আছো। এয়া আহি আছো আমি পথাৰত, এয়া ধান চাৰিওফালে ধানে এতিয়া পকি আছে। পিছত আমাৰ এয়া ভিন্দু আহি আছে, আমাৰ ধুন, এয়া সৰু সৰু আলি পথাৰৰ মাজে মাজে, এতিয়া এয়া আহি আছোঁ পকা ধানৰ মাজে মাজে সৰু সৰু আলি, বহুত ধুনীয়া এয়া ধান খেতি হৈছে। সিহঁতৰ ঘৰৰ পৰা আহি পেলাই আৰু এগৰাকী, এইখিনিতে আমাৰ বা এজনী আছে, এতিয়া বা ঘৰলৈ আহিলোঁ। এয়া হৈছে আমাৰ বৰমা, অৰ্থাৎ মই মণিবা বুলি মাতোঁ যে, মণিবাৰ বায়েক হয়। আৰু আমাৰ বাইদেউহঁতৰ ঘৰৰ একেবাৰে ওচৰতে আছে, আৰু এয়া বাইদেউ একদম হাঁহে, আইমণি বাই। আৰু এতিয়া আমি লৈ পেলাই যাওঁ আৰু, এইজনী হৈছে আইমণি বা। আৰু আমাৰ ধুনীয়া আহি খুব এনজয় কৰিছে, তাই পৰিৱেশটো যিহেতু গাঁৱলীয়া হয় বহুত বেছি ভাল পাইছে, তাই জুলনা জ্বলি আছে। এতিয়া আইমণি বা আমি গৈ থাকো আৰু দেই, বাই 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 বাই। ভাত পানী বনাই হৈ গ'ল, এতিয়া আমি ভাতটো খাই লওঁ যিহেতু আকৌ বেগ হ'ব লাগিব ঘৰলে বুলি। আৰু এইফালে আমাৰ হাজৰিকাহঁত বহি ল'লে, আজি খানাটো দিন ভাললৈ আহিছে, আমাৰ হাঁহ চবতে খাবলৈ পাই আছো। আৰু এইফালে আমাৰ বাইদেউৱে দি আছে, আমি এতিয়া পাকাতে বহিলোঁ। বাইদেউ বাৰু চাই দিওঁ,
বহুত বছৰ পিছত আহিছো যে এতিয়া জেটুক লগ পাইছো ভাল লাগিছে ন আপোনাক ভাল লাগিছে নে আমি হবে ভাল লাগিছে ভাল লাগিছে ভাল লাগিছে কি হ'ল ভাল আৰু এতিয়া এতিয়া আমি খাই লও মোকৰা যেহেতু ঘৰলে যাব লাগে ফোনকালে সো এতিয়া খাই কৰি লৈ লও আৰু আৰু জাঠা একদম ধুনিয়াকে দিছে ইয়া হজাই পুৰি সবজি গুলা আৰু এফালে চাহ বনাই আছে এটা খাই কৰি ল বাকিখিনি কি কৰো সকলোখিনি দেখাই থাকিম চাই থাকিম ভিডিওটো কি একদম মজাকে খুৱাই ললে জেঠাই আৰু এটা জেঠাই দেখা পাওঁ ঠিক নাই এটা জেঠাই এৰিছো আৰু ন বহুত বছৰৰ পিছত আহিছো আৰু এটা জেঠাইক এতিয়া আমি ইমানতে এৰি দিম আকৌ কেতিয়া লগ পাওঁ ঠিক নাই আৰু বহুত ধুনীয়াকে খুৱাই দিলে পেট ভৰি গৈছেগৈ আৰু আজি দিনটো বহুত কিবা কিনি খাইছো এতিয়া ইয়াতো খাই দিলোঁ আৰু এতিয়া গৈ থাকোঁ আৰু ঘৰলৈ বুলি ধাননি কথা শুন এফালে এয়া জেঠাইহঁতৰ খেতি কৰি থৈছে আৰু ইয়াত ঘৰে ঘৰে খেতি আৰু কাৰণ কাকিখন হৈছে খেতিৰ ধনী যেতিয়া আৰু চবফালে সোণোৱালী হৈয়ে থাকে আৰু এনেকুৱা দিনত আৰু ধুনীয়া লাগে পথাৰবিলাক দেখি পেলাই যিহেতু সোণগুটিয়ে ভৰি থাকে গোটেইখন ভাল লাগিছে আহি এতিয়া ধাননিৰ মাজে মাজে আহি আছোঁ জেঠাইহঁতৰ সৰু ৰাস্তা এটা আছে এতিয়া ৰাস্তাটোদি আহি আছোঁ আৰু এতিয়া যাওঁ ভাল লাগিছে নাই লগ পাই ভাল লাগিছে বহুত বহুত ভাল লাগিছে বহুত বহুত ধন্যবাদ বহুত ভাল লাগিছে একেবাৰে যোৱা সময়ত বেয়াহে লাগিছে তাকে এতিয়া যাওঁ যাবতো লাগিবই ন তেতিয়াহ'লে গৈ থাকোঁ ন জেঠাই যোৱা বাই আৰু চাৰিওফালে সোণোৱালী পৰিৱেশ যিহেতু পকা ধান সোণগুটিয়ে এতিয়া ভৰি পৰি আছে পথাৰ আৰু তাৰ মাজতে যদি কেইকপিমান ফটো নুঠোঁ তেতিয়াহ'লে মনটো খুব বেছি বেয়া লাগিব সেইকাৰণে কেইকপিমান আমি ফটো উঠিলোঁ লগতে আপোনালোকৰ লগতো মই শ্বেয়াৰ কৰিলোঁ আৰু আজিৰ ভিডিঅ'টোৰ পৰা মই বিদায় মাগিছোঁ যদি মোৰ ভিডিঅ'টো চাই ভাল লাগে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু যদি মোৰ চেনেলটো নতুন হয় তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইবটো কৰি ল'ব বাই বাই